নমস্কার, আপোনালোক সকলোকে স্বাগতম জানাইছো মোৰ আন এটা ভিডিঅ'লৈ। আজি মই আপোনালোকক দেখুৱাম আমি যোৱা ব্ৰহ্মপুত্ৰ হেৰিটেজৰ ভিডিঅ'খিনি। সেইফালে যাব নিদিয়ে বুলিহে পিছত দিলে ভাল লাগিব। এইটো বস্তু ভাল লাগিছে ন, ওপৰত যিটো আমাৰ পাণ বজাৰতে আছে ব্ৰহ্মপুত্ৰ হেৰিটেজ, আহি ওলাই খুবেই ভাল লাগিলে। কাৰণ ইয়াতে খেলিবলৈও বহুতখিনি জেগা আছে, আৰু খাওঁ বুলিলে খালি লাঞ্চ কৰিবলৈ আপুনি একো নাপায়। খালি কফি আৰু কেক বা স্নেক্স টাইপৰ বস্তুখিনি ইয়াত এভেইলেবল আছে। আৰু ভাল লাগে ইয়ালে আহি, গুৱাহাটীৰ এটা নতুন জেগা ফুৰিবলৈ। বাহিৰৰ প্ৰাকৃতিক পৰিৱেশটো খুবেই সুন্দৰ। এতিয়া আহকচোন ভিতৰতনো কি কি আছে চাওঁ। এয়া আমি সোমাই আহিছোঁ, ফাৰ্ষ্ট সোমাই আৰ্ট গেলাৰী আছে। বহুত আৰ্টিষ্টে অঁকা ধুনীয়া ধুনীয়া ছবিবোৰ থৈ দিছে তেওঁলোকে সজাই। এয়া তাৰিখ এখনমান, যিসকলে আৰ্ট বুজি পায় বুজি পাব পেইণ্টিংছবোৰ কিমান ধুনীয়া হয়। তাৰপিছত আমি যাম আৰু অকণমান ভিতৰলৈ। এয়া দেখিছেনে ওপৰত যে আমাৰ সঁজুলিসমূহ, মাছ মৰা সঁজুলি, পিকেটি আৰু আদি বহি আছে। ওপৰত বহুত ধুনীয়াকৈ তেওঁলোকে ডেকৰেট কৰি থৈছে এই সঁজুলিসমূহ দি, বাঁহৰ মাছৰ জালখনকো ধুনীয়া লাগিছে আকৌ ইয়াতে সঁচাকৈ থলুৱা বস্তুৰে সজাইছে গোটেইখন। এয়া আৰু অলপ ভিতৰলৈ যাম, ওপৰত আছে নাও এখন, তাতে লাইট ডেকৰেট কৰি থৈছে। এয়া আমাৰ পুৰণা ডিচি আৰু ব্ৰিটিছৰ সময়তে থকা এখন বাংলো, তেওঁলোকে ব্যৱহাৰ কৰা ফাৰ্নিচাৰসমূহ তেওঁলোকে সজাই থৈছে। লগতে আছে গ্ৰামোফোন আৰু এইটো এটা কনফাৰেন্স ৰুম টাইপ এটা ৰুম। লগত আছে কেনেকৈ আমাৰ পাটৰ কাপোৰ, পাট, মুগা, গোটেই চিল্ক তেওঁলোকে মুঠতে এটা মিউজিয়াম নিচিনাকৈ সজাইছে। তাৰপিছত এয়া আমাৰ কাঁহৰ বাচন,
আদি এইফালে চা স্মাইল সো ফাইনালি আমি ব্ৰহ্মপুত্ৰ হেৰিটেজত আমাৰ দিনটো ধুনীয়াকৈ কটালোঁ আৰু তাৰিখ এখন ফটো আপলোড কৰিলোঁ আমি সোনকালে আহিবলগীয়া হ'ল কাৰণ আদিয়াৰ টোপনিও ধৰিলে আৰু আমি ঘৰলৈ আহিলোঁ মোৰ ভিডিঅ'টো ইয়াতে সামৰিছোঁ ধন্যবাদ